মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ বিগিনাৰ্ছ ইংলিছ ফাইভ অন্তৰ্গত লেচন নম্বৰ থ্ৰী বাৰ্তক পাঠটো আলোচনা কৰিবলৈ লৈছোঁ প্ৰথমতে প্ৰথম পেজত থকা বাৰ্তক কবিতাটোৰ প্ৰথম পেজত থকা ছবিখনলৈ মন কৰা তাত কেইটামান চৰাই আছে নেইম দ্য ফলয়িং কমন বাৰ্চ যিকেইটা আমি সচৰাচৰ লিখিয়ে থাকোঁ সেই চৰাইকেইটা নামকেইটা তোমালোকক তাত লিখিবলৈ দিছে প্ৰথমটো আছে পিগন পাৰ চৰাই পেৰ ভাটৌ চৰাই ডফ ওপ চৰাই ক্ৰ' কাউৰী স্পাৰো ঘনচিৰিকা পিকক মৰা চৰাই এই চৰাইকেইটা নাম আৰু এইকেইটা তোমালোকে প্ৰায় দেখি আছা আৰু চিনাক চিনাকি তোমালোকৰ এই চৰাইকেইটা এতিয়া তাৰ পিছত আছে লেট ষ্টক বুলি আছে তাত কৈছে যে ডু ইউ থিংক বাৰ্ডছ হেভ ফেমিলিজ তোমালোকে চৰাইৰ বিষয়ে কেতিয়াবা ভাবানে বাৰু চৰাইবোৰৰ ফেমিলি থাকিব পাৰে পৰিয়াল থাকিব পাৰে বুলি আমি ভাবোঁ নহয় জানো চৰাই চৰাইও এটা পৰিয়াল থাকে চোৱা চৰাইও ধুনীয়াকৈ নিজৰ পোৱালীক খুৱাইহি আমি সেইটো দেখিছোঁ পিছৰটো হৈছে ডু ইউ থিংক বাৰ্ড কেন টক চৰায়ে কথা পাতিব পাৰেনে বাৰু চৰাই কথা পাতিব পাৰেনে বুলি তোমালোকে ভাবা নাই বাৰু নিশ্চয় ভাবা হেভ ইউ চিন পিপুল ফ্লাইিং ইন দ্য স্কাই লাইক বাৰ্ডছ তোমালোকে চৰাইৰ নিচিনাকৈ মানুহক আকাশত উৰি থকা দেখিছা নেকি চৰাই নিচিনাকৈ আমি আকাশত উৰিব নোৱাৰোঁ কিন্তু আমি কি কয় উৰাজাহাজ হেলিকপ্তাৰত আমি আকাশত উৰুওঁ ডু ইউ থিংক টুইচ হেভ এ ভেৰি স্পেচিয়েল প্লেচ ইন দ্য লিভছ ইন দ্য লাইভছ অফ বাৰ্ডছ হুৱাই এণ্ড হাও তোমালোকে ভাবানে যে চৰাইৰ কাৰণে গছজোপা হৈছে এডোখৰ বিশেষ ঠাই আৰু কিয় আৰু কেনেকৈ হয় গছজোপা চৰাইৰ কাৰণে বিশেষ ঠাই কাৰণ গছজোপাত গছ এজোপাতে চৰায়ে বহে তাতে বাঁহ সাজে তাতে সিহঁতি বেছি সময় সিহঁতি তাতে থাকে নহয় জানো এতিয়া এই কবিতাটোত বাৰ্তপ বুলি কওঁতে চৰাই কথা পাতিছে চৰাই কথা পাতিছে চৰায়েনো কি কথা পাতে আমিতো সিহঁতৰ কথা ভাষা বুজি নাপাওঁ কিন্তু ইয়াত কবিয়ে চৰাইয়ে কেনেকৈ কথা পাতিছে আৰু কিহৰ ওপৰত কথা পাতিছে তাক কৈছে আমি যেনেকৈ চৰাইবোৰৰ বিষয়ে পাতিছোঁ তেনেকৈ চৰাইবোৰেও আমাৰ মানুহবোৰৰ বিষয়ে কথা পাতিব পাৰে পাতিব পাৰে নহয় নহয় জানো এতিয়া তোমালোকে এই ইয়াত কবিতাটোতনো কি কৈছে আচলতে কবিতাটোত মানুহৰ বিষয়ে চৰাইকেইটাই কথা পাতিছে আৰু চৰাই দুটাৰ নাম আছে এই চৰাইটোৰ নাম হৈছে ৰবীণ আৰু ইটো আন এই আন এই চৰাইটোৰ নাম হৈছে জে আহাচোন আমি এতিয়া এই চৰাইকেইটাই কি কথা পাতিছে চাওঁ লেটছ ফাইণ্ড আউট হোৱাট দ্য টু বাৰ্ছ ৰবীন এণ্ড জে আৰ টকিং এবাউট আহাচোন চৰাইকেইটা দুটা চৰাই ৰবীন আৰু জয়ে কি কথা পাতিছে আমি পঢ়ি চাওঁ বাৰ্তক বাৰ্তক মানে চৰাই কথা পাতিছে থিংক চেইড দ্য ৰবিন থিংক জে চিটিং ইন দ্য গাৰ্ডেন টকিং ওৱান ডে থিংক চেইট ৰবীন ভাবা ৰবিনে কৈছে থিংক চেইট জে ভাবা জে কৈছে চিটিং ইন দ্য গাৰ্ডেন টকিং ওৱান ডে এদিনাখন বাগিচাত বহি কথা পাতি আছিল এদিনাখন বাগিচাত বহি ৰবীন আৰু জয়ে কথা পাতি আছিল আৰু ৰবিনে কৈছে ভাবা আকৌ জয়ো কৈছে ভাবা থিংক এবাউট পিপল দ্য উই ডে গ্ৰ' দেণ্ট হেভ ফিডাৰ্ছ এট অল ইউ ন' থিংক এবাউট পিপল দ্য ৱি ডে গ্ৰ' মানুহবোৰ কেনেকৈ বৃদ্ধি হয় বৃদ্ধি হয় তাৰ বিষয়ে ভাবা দে ডণ্ট হেভ ফিডাৰ্ছ এট অল ইউ নো সিহঁতৰ পাখি নাই তুমি জানা নহয় চৰাইবোৰৰ পাখি আছে কিন্তু মানুহৰ আমাৰ পাখি আছে জানো নাই সেইটো কথা চৰাইকেইটাই কথা পাতিছে দে ডণ্ট ইট বিটলছ ডে ডোণ্ট গ্ৰিংচ দে ডোণ্ট লাইক চিটিংছ অন থিংচ নেক্সট ষ্টেঞ্জত আছে দে ডোণ্ট ইট বিটলছ সিহঁতে পোক পতংগ নাখায় দে ড'ণ্ট গ্ৰিংচ সিহঁতৰ পাখি নগজে ডাঙৰ নহয় বৃদ্ধি নহয় দে ডণ্ট লাইক চিটিং অন ৱাৰেচ এণ্ড থিংছ সিহঁতৰ সিহঁতি বস্তু আৰু তাঁৰ বহিব নোৱাৰে যেনেকৈ চৰাইবোৰে যিকোনো ঠাইতে বহিব পাৰে তাঁৰডালতো বহিব পাৰে বা বস্তুৰ ওপৰতো বহিব পাৰে তেনেকৈ আমি মানুহবোৰে বা বহিব নোৱাৰোঁ আৰু আমাৰ কোনো পাখি নাথাকে থিংক চেইড দবিন থিংক চেইড দ্য জে আৰ নট পিপল ফানী টু বি ডেট উই থিংক চেইড দা ৰবিন থিংক চেইড দা জে ভাবা ৰবিনে কৈছে জয়ে কৈছে ভাবা আৰ্ নট পিপুল ফানী টু বি ডেট উই মানুহবোৰ এনেকৈ হাঁহি লগা নহয়নে বা হাঁহি উঠা নহয়নে কিয় হাঁহি উঠা বুলি কৈছে মানুহবোৰক কাৰণ মানুহবোৰ চৰাইবোৰৰ নিচিনাকৈ বৃদ্ধি নহয় চৰাইবোৰৰ নিচিনা পাখি নাই চৰাইবোৰৰ চৰাইবোৰে যেনেকৈ তাঁৰত বহে বস্তুত বহে ঠিক সেইদৰে আমি মানুহবোৰে আমি বহিব নোৱাৰে সেইকাৰণে মানুহবোৰক হাঁহি লগা বুলি হাঁহি উঠা বুলি কৈছে এণ্ড দ্য পইম বাৰ্টক ইজ ৰিটেন বাই এলিড ফিচাৰ তোমালোকে কবিজনৰ নামটো মনত ৰাখিবা কবিজনৰ নামটো হৈছে এলেন ফিচাৰ এতিয়া নিশ্চয় তোমালোকে বাৰ্তক কবিতাটো বুজি পাইছা এতিয়া বাৰ্তক কবিতাটো তোমালোকে পঢ়িবা পঢ়ি মনত ৰাখিবা আৰু লিখিবলৈ চেষ্টা কৰিবা মুখস্থ কৰি লিখিবলৈ চেষ্টা কৰিবা আৰু ইয়াৰ পিছত মই তোমালোকৰ এক্টিভিটিছখিনি কৰাই দিম আজিলৈ মই তোমালোকৰ পাঠ ইমানতে সামৰিছোঁ থেংক ইউ